সোণমাৰী গাঁৱৰ যিখিনি মানে আপোনাৰ মানুহ আছে, আমাৰ সমাজখন আচলতে এই ড্ৰাগছে আপোনাৰ দংশ কৰিছে হিৰোইনে, তাৰমানে এনেকুৱা সমস্যাও হৈছে। আপোনাৰ 10 বছৰ 8 বছৰ 12 বছৰ 15 বছৰ ল'ৰা ছোৱালী আজি ড্ৰাগছ খাইছে। এই ড্ৰাগছটো আহে ক'ৰ পৰা? আমি আনন্দ মিশ্ৰ ছাৰকো জনাম বুলি ভাবিছিলোঁ, কিন্তু ইয়াৰ আগতেই আমি আজি দুটা সৰু ল'ৰাক পাই গ'লোঁ। সিহঁতে ড্ৰাগছ খোৱা অৱস্থাত পাইছোঁ, পাই মানে আমি লগে লগে সিহঁতক আটক কৰিছোঁ। আটক কৰি লগে লগে আমি সাংবাদিকক জনাওঁ, পাছত মানে সাংবাদিক আহিছে আৰু আমাৰ আহোম গাঁও আই চি ছাৰ আহিছে, এইখিনি আৰু। তোমাৰ নামটো কি কৈছিলা? মোহাম্মদ ইলিয়াছ আহমেদ। আৰু তাৰ নামটো? তোমালোকে ক'ৰ পৰা কিনি আনিছা? মই কিনি অনা নাই, লাবুলে কিনি আনিছে। মেয়া কথা দেখ, মেয়া কথা দেখ, গাঁৱৰ নামটো কি? ৰৌমাৰী। ৰৌমাৰী কি টুকটুকি ৰৌমাৰী?